So hello everyone and welcome back to the Tusa's blog. So guys, today we are going to Golden Lane Growth. Aru, today is the Ditiya day. Aru, today we are Golden Lane Growth. Ahi yes, our Okhomar Jonak Priya Control P. Achurjo Borpatro Da. So bolok, I am stager Osorat Jawar, stager Osorat Goi. Apam dhune ke program to dekhao. Abisor, tar agoda ami allop mane logo korim, log sok kori kena dekhoy yesu. So bolok, tadjo tad goi log paisu dhune ke.
We'll be right back.
মনে মনে কয় আজ পাহি গাছিব প্রভাতলৈ ভরিব আয় দে মুখে দেখি একে লাগে চরি Hey, how the Josh? Oh, my God.
জনাইছো আমাৰ অনুষ্ঠানত কাম কৰিছো ধন্যবাদ গাইস আজিৰ ভিডিওটো এখনেই তো আপোনাক কেনে গৈছে মোৰ ভিডিওটো চাই লক কমেন্ট কৰি জলাব আৰু আপোনাক যদি মোৰ ভিডিওটো চাই ভাল লাগে তেন্তে লাইক শেয়ার কৰিব আৰু জিও কমেন্ট চেনেল নতুন গৈছে প্লিজ সাবস্ক্রাইব টু কৰিব আৰু লগত থাকিব লাগে ৰগ কাৰণ ইয়াৰ পিছত আমাৰ থাকিব ব্লগ হ'ব আৰু মই ইছাম ভিডিও হৈছে তো প্লিজ তাত গৈ ফলো কাৰণ মই সকলো আপডেট দিব কি ব্লগ দিনৈ দিলো সকলো দিন আপডেট দিব তো প্লিজ ফলো তো আজিৰ কাৰণে বাই বাই টাটা আৰু এটা নৰ্মেল গৈছে বাই বাই টাটা এটা নেক্সট ব্লেক ব্লেক ভিডিওত লগ পাই আছো বাই বাই নীতি মহন আহি আছে লাষ্ট মানে ইয়াৰ পিছত বাই বাই সাবস্ক্রাইব কৰিবই